এটা বস্তু পাহৰি যা তুমি আৰু কি পাহৰিলো গিফট গিফট হেল্ল' গাইজ ৱেলকাম টু মাই চেনেল আজি মোৰ জন্মদিন সেয়ে মই মা আৰু বাহঁত মন্দিৰত গৈ আছোঁ ভিনদেউহঁতো আহিব ব্লগটো যোন সকলে শেষলৈকে চাই ধন্যবাদ সদায় দৰে মিছন চাৰিআলিত ভ্ৰমিত মানুহ এতিয়ালৈকে ৰখি আছোঁ ইমান গাড়ী ফ্ৰী নহয় আমি এতিয়া মহাভৈৰৱ মন্দিৰ আহি পালোঁ সেয়া চতুবাৰ ভিন্দু আহি আছে এয়া বাৰ ভিন্দু ফটো উঠা চান্য এয়া মন্দিৰৰে বেলি ফুল ইমান ধুনীয়া লাগিছে ন দেখিবলৈ সঁচাই বাজনী ফটো উঠি উঠি একদম মানে আমনি লগাই দিছে এতিয়া আকৌ ভিডিঅ' মাতি আছে ভাল লগা নাই পিন্ধা কাপোৰযোৰকে পিন্ধি আহিছে হাই কাই কি কৰিছে চুটুক এই ভাল নালাগে তাই কৈছিলে কি বোলে মই ফুচকা নাখাওঁ মোৰ ফুচকাত বোলে তেতেলি পানী দিয়া থাকে মই ফুচকা নাখাওঁ এতিয়া এতিয়া আমাৰ ফুচকা খোৱা হৈ গ'ল পুনৰ মন্দিৰত গৈ আছো আমি প্ৰসাদৰ কাৰণে ৱেইট কৰি আছো এতিয়া আহিব আৰু চাগে দিব আৰু ন ঘৰো যাব লাগিব ঠিক আছে বাই বাই